নমস্কাৰ প্ৰশ্নকাল স্বাগত কৰোঁ প্ৰদীপ্ত আজি প্ৰশ্ন কাৰে বিষয় ৰ বেআইন ধৰ্মান্তৰীকৰণ প্ৰশাসনৰ নাক ত বা এমি অভিযোগ আছিল বা জিলা ৰেমুনা ব্লক তেন্তুীয়া পদা পঞ্চায়ত ক্ষমা কৰবে তেন্তুদা পঞ্চায়ত ৰ এই অভিযোগ আছিল জিলা প্ৰশাসন অগোচৰৰে হুয়ে তো জেলা প্রশাসন জাঁথাই পার সেখানে ব্যাপক মাত্রার ধর্মান্তরীকরণ হোক রেমুনা ব্লক তেতুদা পঞ্চায়েত এবং সেখানে লোক মানুষ আদিবাসী মানুষ বিভিন্ন প্রকার প্রলোভন দেখাউন্ট খ্রিস্টিয়ান পাদ্রী মানে এবং বিভিন্ন প্রকার অন্ধবিশ্বাসর বশবর্তী করছেন এবং তা ধর্মান্তরীকরণ করছেন কিন্তু এটি প্ৰশ্ন বৰ্তমান সামনা আছে সাধাৰণ সঠাকাৰ স্থানীয় বা মানে প্ৰশ্ন উঠাই বা জিলা বাজি প্ৰশ্ন উঠাই পূৰা ৰাজ্যবাসী এই প্ৰশ্ন সমস্ত মনৰে বৰ্তমান যে প্ৰকৃতৰে এয়া আইনসমত ভাৱেৰে এই ধৰ্মান্তৰীকৰণ হেৰি কি জিলা প্ৰশাসন পাখে তালিকা অঁ কি যে এই ব্লক্ৰু এই গাঁও ৰু এই পঞ্চায়ত ৰু কেন্দু ধৰ্ম ধৰ্মৰে পৰিৱৰ্তন হৈছিল এইসু বিভিন্ন প্ৰশ্নক নেকি এব কোন আইন ৰ ধৰ্মান্তৰীকৰণৰ তমাম প্ৰসংগৰে আমি আলোচনা কৰিব আজি প্ৰশ্ন কাৰে বেআইন ধৰ্মান্তৰীকৰণ প্ৰশাসনৰ নাক তলে আম সৈতে আলোচনাৰে সামিল হৈছিল বৰিষ্ঠ আইনজীৱী পাৰ্থসাৰথী নায়ক আম সৈতে উপস্থিত অঁ আজি প্ৰশ্ন কাতে কটক্ৰু এখন পণ্ডিত মহেশ চাহু বিশ্বিন্দু পৰিষদৰ সাধাৰণ সম্পাদক আম সৈতে এই আলোচনাৰে আজিৰ প্ৰশ্ন কাৰে সামিল হৈ ସିଧାସଳଖ ବାଲେଶ୍ୱର ଜିଲ୍ଲାର ସେହି ଅଞ୍ଚଳରୁ ସେଠାକାର ସ୍ଥାନୀୟ ବାସିନ୍ଦା ହେମନ୍ତ କୁମାର ଦାସ ମଧ୍ୟ ଆମ ସହିତ ଆଜି ଆଲୋଚନାରେ ଉପସ୍ଥିତ ଅଛନ୍ତି ସମସ୍ତଙ୍କୁ ମୁଁ ପୁଣିଥରେ ପ୍ରଶ୍ନକାଳକୁ ସ୍ୱାଗତ କରୁଛି ଏବଂ ପ୍ରଶ୍ନକାଳ যিহেতু প্ৰসংগটি বাশ্বৰ জিলাৰ ৰজে সঠাকাৰ স্থানীয় বাসিন্দা আম সৈতে অতি নিজৰ মতমত ৰখা প্ৰকৃত ঘটনা বিষয়ে তাক আমি জাণিবা প্ৰথমে মই যাব চাহি হেমন্ত কুমাৰ দাস হেমন্তবাবু আপোন সেই যি গাঁৱৰে ৰোচ আপোনলৰে ৰোন্ কণ দেখুচোন সেই যি আদিবাসী পৰিবাৰ মানে ৰ যি নিৰীহ আদিবাসী মানে ৰ ধৰ্মান্তৰীকৰণ কৰা যাওঁ বা ধৰ্মৰ পৰিৱৰ্তন কৰা যি অভিযোগ আছে ইয়াৰ এতিয়া কেত্যতা ৰ কে প্ৰক্ৰিয়াৰে হ'ল প্ৰথমে তাৰগছ নিউ মোৰ সাধুবাদ ধন্যবাদ মতে আজিকালি বৰ প্লফৰ্ম স্বাগত কৰি থাকোঁ সমস্ত মোৰ সাধুবাদ আজ্ঞা এটা খালি রেমুনা নু এটা পুরা ওড়িশা পুরা ওশা আারতবর্ষ সমস্যা আমার হিন্দু ধর্ম প্রত্যেক আজ্ঞা ইয়ে পুরা চালিছি পুরা বিধিবদ্ধ ভাবে পুরা যোজনাবদ্ধ ভাবে মানে চলাই প্রথম শিকার হোক আমার নিহ বনবাসী আদিবাসী মানে কিনা তাশেষত ধর্ম বিষয়ে আমার হিন্দুত্ব ধর্ম বিষয়ে কিছু নলেজ আপনার মানে জাঁনি সেই অন্ধবিশ্বাস মানে বিশেষ করে ফলো করতে আজকাল মডর্ণ সাইন্স ডক্টর যে যেকোন জিনিস অতি সে ভরসা নাই তার সুযোগ নেই বিভিন্ন প্রকার অন্ধবিশ্বাস লালসা পুনি বিভিন্ন প্ৰকাৰ লোভ প্ৰলোভন আমি তমুক চাকি কৰি দবো আমি তোমাক চাউল দবো মাচিক টকা দবো তমুক ঝিয় দবোৰ বাহৰ কৰি দিব বিভিন্ন প্ৰকাৰ প্ৰলোভন বেআইন ভাৱে কোনো লিগা নুহে আজ্ঞা কোনো বেআইন ভাৱে তুমি ধৰ্মান্তৰণ কৰ আঠ নাচ হেৰা চলিছে কিন্তু এপ জিলা প্ৰশাসন জাতি নহ'লে ফেৰবি পু আপোনাৰ প্ৰতক্ৰিয়া নেবি কিন্তু মই যিবিধাৰণ সম্পাদক বিশ্ব হিন্দু পৰিষদ পণ্ডিত মহেশ চাহু আম সৈতে উপস্থিত অঁ আজি আপোনাক পুনি থাকে মই স্বাগত কৰি আমাৰ এই আলোচনা কোনো আপোনাৰ বিভিন্ন অঞ্চল বুলুথে যিহেতু গোটেই সংগঠনৰে আপোনাৰ জড়িত অতি ওড়িশাৰ বিভিন্ন অঞ্চল বুলু তেমে এই যি বা ৰেমুনা ব্লক ৰু অভিযোগ আছুৰি যে যোন মানে জনজাতি বৰ্গৰ লোক ଯେଉଁମାନେ ନିରୀହ ଆଦିବାସୀ ଏବଂ ବିଶେଷ ଭାବରେ ତାଙ୍କୁ ଅନ୍ଧବିଶ୍ୱାସରେ ବଶବର୍ତ୍ତୀ କରାଯାଉଛି ତା' ପରବର୍ତ୍ତୀ ସମୟରେ ଧର୍ମାନ୍ତରୀକରଣ କରାହେଉଛି ଏବଂ ଯେତେବେଳେ ସେମାନେ ଧର୍ମ ପରିବର୍ତ୍ତନ କରିନେଉଛନ୍ତି ଆଉ ଫେରିବାର ବାଟ ନାହିଁ ସେମାନଙ୍କ ପାଖରେ ଏଇ ତମାମ ଚିତ୍ରକୁ ଆପଣ କେମିତି ଦେଖନ୍ତି ଏଠି ଏଇଟା ଆଇନ ଅନୁସାରେ ହେଉଛି ନା ବେଆଇନ ଭାବେ ହେଉଛି କ'ଣ କହିବେ ମୁଁ ତ ପ୍ରଥମେ ଅର୍ଗସକୁ ଆଜ୍ଞା ଧନ୍ୟବାଦ ଦେବି এই গোটেই স্পৰ্শকাতৰ বিষয়ক সেই সমস্ত সামনা আনিবাৰ প্ৰয়াস কৰিছে আজি ইযোৰ বা জিলাৰ ৰেমুণাৰে এই যি ঘটনা ঘটিছে ইয়ে ভাত হাণ্ডি গোটেই আজি ইয়ে সমগ্ৰ বিভিন্ন স্থানৰে চৰকাৰ জিলা প্ৰশাসন জানতৰে এই চব ঘটনা বিভিন্ন সময়ৰ হ'ল ইয়াৰ বহুত উদাহৰণ আম আখিমাৰে অ কিন্তু কহা কথা চেই শৈথ যিয়ে তাক উঠাইব কি অৰ্থাৎ যদি ৰাজ্য চৰকাৰ জিলা প্ৰশাসন ৰাজ্য প্ৰশাচন ন জাণিকৰি ন জানিব অভিনয় কৰ বুজাই পাৰিব তে এই কথা আপোনাৰ ক'ত ইয়ে নিৰীহ আদিবাসী বনবাসী ভাই মান সৰলতাৰ সুযোগ নি সামান্য কিছি লোভর বশবর্তী হয়ে সে লাঞ্চ সে কলে বলে কৌশলে প্রভাবিত করি সে ধর্ম পরন করাছি ছড় কপটতার সহিত করা যেন সে অর্থ কিছু বস্ত্র কিছু ব্যবস্থা করে দিল সে ধর্ম পরন হয়ে গলাপরে সে আপনি ফেরবা রাস্তা পাওনা এবং এর কী পরোক্ষ ভাব ज प्रशासन एवं राज्य प्रशासन अंगा अंगी भाव भावे जडित ए पृष्ठपोषकता सरकार एवं जिल्ला प्रशासन मार्ग okay, okay. प्रकृतले जोभरि बेन धर्मान्तरित पनि जो आइन अनि सइन जति वास्तवले क्रियान्वयन हुन्ता যদি বাস্তৱৰে ধৰ্মে নাই ফেৰবি আজি আপোনালোক ফেৰবি কিন্তু যেতিয়া আইন কথা আছিল আমি সিধাচল বৰিষ্ঠ আইনজীৱী পাৰ্থ সাৰ্থী নায়ক আমাৰ আলোচনাৰে উপস্থিত অঁহ আপোনাক পুনি থাকে মই প্ৰশ্ন কা সাগত কৰিবি আজা এই যাম পৰিৱৰ্তন যি আইন ৰ ହୁଏତ ସମଗ୍ର ଦେଶରେ ଆମର ଏଇ ଆଇନ ଲାଗୁ ହେଉଛି କିନ୍ତୁ ଓଡ଼ିଶାର ଓଡ଼ିଶା ପାଇଁ କିଛି ସ୍ୱତନ୍ତ୍ର ଆମର ଆଇନ ରହିଛି କି ଓଡ଼ିଶା ଯେମିତି ସ୍ୱାଧୀନତା ରହିବା ଦରକାର ଗୋଟିଏ ଯେମିତି ଆମେ ବାକ୍ ସ୍ୱାଧୀନତା ରହୁଛି ସେମିତି ଧର୍ମ ପରିବର୍ତ୍ତନ ପାଇଁ କିଛି ଆଇନ ରହୁଛି କି ଏବଂ ଏହା କେତେ ଦୂର ପାଳନ କରାଯାଉଛି ଦେଖନ୍ତୁ ଭାରତ ଗୋଟେ ଧର୍ମ ନିରପେକ୍ଷ ରାଷ୍ଟ୍ର ଆଜ୍ଞା ଆମ ଯେଉଁ ଭାରତୀୟ ସମ୍ବିଧାନ ଅଛି তার ধারা পচিশ রে কুচি কৌশি ব্যক্তি স্বাধীন ভাবে কোশি ধর্মক প্রচার করে পাব আজ্ঞা ধর্ম প্রচার এবং ধর্ম পরে দুইটা কে সম্পূর্ণ অলগা কথা জন লোক মু হিন্দু ধর্ম ভাল পাও মু হিন্দু ধর্মপা প্রচার করে পি কিন্তু মুি যে তুমি হিন্দু ধর্ম গ্রহণ কর ওিশে আইন অনেক সেটা হচ্ছে ওড়িশা ফ্রিডম অফ রিলিজন অ্যাক্ট নাইন সিক্সটি সেভেন এটা ওড়শার আইন এটা স্টেট আক্টা আছে আপ তার মধ্যে গোটে রুল ওড়িশা ফ্রিডম অফ রিলিজন রুল নাইনটিন এইটি নাইন সে কনভরসন কৌশি ব্যক্তি যদি কোশি নিজ ধর্মক সম্পূর্ণ ভাবে ছাড়ি আউ এক ধর্ম গ্রহণ কলা তা ধর্ম পরিবর্তন পর কুযু কিন্তু এই যে ধর্ম পরিবর্তনটা পরনিটা জিনিসের করি হেব না গোটে হোর্স বাধ্য করিকি গোটে হচ্ছে ফ্রড মানে ঠকাই কি আন্ডুসমেট মানে কো তা প্রভাবিত করি এই তিনিটা প্রকারের ধর্ম পরন হয়ে বলে সে ওষা ফ্রিডম অফ রিলিজন আক্ট্র স্পষ্ট ভাবে উল্লেখ অভিযোগটি আসল আদিবাসী মানুষ প্রভাবিত করি তা ফ্রড ঠকাই কি ভয়ভীত পরিবর্তন করা এ বেআইন অ এই যে বেআইন কাম অটকার কাম কেউ জায়গায় গোটে বেআইন কাম হোক তাপর ভাবে বেআইন কাজ নহব এ দায়িত্ব হচ্ছে সরকার এ সরকার বাধ্য সেটি মধ্যে রুল অন এই নাইন গোটে রুল অ্রিডম অফ রিলিজন রুল নাইন এই নাইন যদি মু আজি গোটে হিন্দু মু

সেমানে ভাউলেট করছেন আকুক এটা গোটে কগ্নিজেবল অফেন্স অর্থব্য অপরাধ যে কুয়া যাচ্ছে এবং পাই পনিশমেন্ট দণ্ডর ব্যবস্থা গোটে বর্ষ এই যে ধর্ম পরন যদি কোনসি মাইনর কু করা না করা করাহালেলা তার পনিশমেন্ট দুই বর্ষ অর্ষু যে বর্তমান যেত সরকার নজরক আসিলা নি এ প্রকার পরিবর্তন হয়েছে বলি সরকার প্রোসিডিং ইনিশিয়েট কলে যে মানে এই আদিবাসী মানুষ এনকরি করি সরকার তা সোমট কেস করি এনকরি কে কি তা ধর্ম পরন করাছি কিপর ভি যদি সেটি দেখা গলা যে সেই তিনটা জিনিস করা হইছে ফোর্স করি কিংবা ফ্রড করি কিংবা ইন্ডুসমেঁট করি এই তিনটার মাধ্যমে যদি ধর্ম পরন হয়েছি তাহলে সরকার কেস করা দরকার কেউ মান বি এ ধর্ম পরন করা এই মানি নাই যাদ্ৰী মানে ধৰ্ম পৰিৱৰ্তন কৰি জানিবা যোৱা আম সহ হেমন্ত কুমার দাস অনেক সে অঞ্চলের বা আমি সতকথাটি জাগিপার প্রকৃত যা আইনজীবী বরিঠ আইনজীবী পার্থ সারথী নায়ক কুলে হেমন্তবাবু যে ঠকাই করি বা প্রভাবিত করি কি বা কোশি লোক বড়পূর্বক ভাবে এমিতি করা সেটি প্রকৃত কমিটি করা যাচ্ছে আপনার তো কহবা কথা যে প্রলোভন দেখাই বা অন্ধবিশ্বাস ঠকাই করি করা যাচ্ছে ইা উপরে যে ফর্ম কথা কুয়া যাচ্ছে যে মানে প্রচার কথা কুয়া যাচ্ছে এগুলো তাৰি্যা যি ব্যৱহাৰ হওক আমাৰ আমাৰ হিন্দুত্ব নিজ ভিতাগতা নাই যাফল কি চৰকাৰ আমি জানো জানো মানে চৰকাৰ পাখে সব ডাটা অঁ কিন্তু চৰকাৰ শুনি তাৰ ভিতৰত আমাৰ হিন্দুত্বান জাগৰণ নাই যা ফল কি মই এই জিনিছক বিগত আঠ মাছ হ'ল দেখিলি আঠ মাছ দেখিলি যে আম ধৰ্ম মানে খ্ৰীষ্টিয়ান মানৰ অনেক দেশ অ মুছলিম মানৰ অনেক দেশ অ আমাৰ হিন্দু ৰাষ্ট্ৰ নাই না আমি যিটো প্ৰতাডিত হব মাৰ খাইব বা কণ হ'ব আমি কোঠিকে যাব আমাৰ গোটেইবি হিন্দু ৰাষ্ট্ৰ নাই তেমু আমি হিন্দু মানুষকে সজাগ হওয়া পড়ব গভর্নমেন্ট উপরে সব ছাড় দে আছে রহবি তেমন আমার হিন্দু মানুষ একত্রিত হয়ে করা তার এটা আটমাসাল লা গাঁর গাঁ লোক বহু থাক রিকোয়েস্ট করছি যে আমি তাবু কন করি চাল সব কে একত্রিত হলে নিজে মো পকেট অর্থ খরচ করি আমার গাঁরে পিলা মানুষ ধর্ম জাগরণ বিষয়ে বুঝাইলি বিভিন্ন বড় বড় মানে যে ধর্ম বিষয়ে জাঁচান তাঁক ডাকলে আমি গোটে সংগঠন বনাইলু সংগঠন বনই কি আমি বিধিবদ্ধ ভাবে তা এই আপনার যে মিডিয়া দেখুম সেই জিনিস হল কিন্তু এই এই আমার ধর্মপ্রতি যে আস্থা আছে প্রায় বহু লোকর না সেইপা সে আমি দূরে হচ্ছেন আখ্য কারণ হইচ রোজগার সেখানে কৌশি কাম না যা ফলে প্রলোভন দেখ বেকারী সমস্যা বুড়ি সেই প্রলোভনর শিকার হয়ে মুখ্য সমস্যা হ'ল মানে বেকাৰী সমস্যা এইটা গোটেই বৰ সমস্যা যে জনে লোক পাখেৰে যেতিবা খাই পইচা নথিব পিন্ধিব বস্ত্ৰ নথিব বা তাৰ পিনে পাঠ পঢ়িব অৰ্থ নথিব এইটা গোটেই বড়ো সমস্যা যেতিবা তাৰপাছত কিছু পইচাৰ প্ৰলোভন আচিব নিশ্চিতভাৱে প্ৰভাৱিত হোৱাৰ সম্ভাৱনা ৰচিছে এই বিষয়ে আমি আগতে আলোচনা কৰিব কিন্তু বৰ্তমান প্ৰশ্ন কাষ হৈ গোটেই ছোট বীৰতৰ প্ৰশ্ন কালি থাকে স্বাগত কৰু আমি যা আলোচনা কৰোঁ যে এই ধৰ্মান্তৰীকৰণ যেতিবাৰে কৰা যাওঁ কোনো হিন্দু বাক্য খ্ৰীষ্ট আদিবাসী মান সৈতে অন্ধবিশ্বাসৰ খেল খেলা যাওঁ সেইবাবে জিলা প্ৰশাসন ৰাজ্য চৰকাৰৰ ভূমিকা কণ ৰ এই বিষয়ে আমি আলোচনা কৰি গোটেই সমস্যা কথা সামনা আছিলে যা হেমন্তবাবু ক'লে যে ৰোজগাৰ যেতিবলে লোকে নাই যেতিয়া পইচা নাই তাকে সেই নিশ্চিত ভাৱেৰে प्रभावित होवार संभावना थरे फेरिया मुझे चाहिबी श्रीजुक्त पंडित महेश साहू पाखकू ময়াব এই গোটেই এইটা গোটেই প্ৰশ্ন আছো নেকি গোটেই এই গপতিয়াৰী হ'নি কি যো লোকে ৰোজগাৰ নাই যেতিয়া তাকে কোনো সাধন নাই নিজ পাৰিবাৰ কেতি চলাই নিজ পিলা ছু কেতি চলাই সেইবাবে এই ফাইদা নেওচোন কি এই যি খ্ৰীষ্টিয়া পাদ্ৰি মানে হুন্তু বা অন্ান্য ধৰ্মৰ লোক মানে হুন্তু এমানকু প্ৰভাৱিত কৰিব নাই নাই কেৱল আপোনাৰ কৈপাৰিব নেকি যে সেই ৰোজগাৰ নাই আৰ্থিক ব্যৱস্থা নাই সেই কথা নুহ এতিয়া আথা মতে তাৰ যোডা যায় পাৰিব গোটেই হ'ল লোক যাৱলম্বী হৈ লোক যুক্ত শিক্ষাৰু বঞ্চিত অপৰ্যন্ত এই সমস্যা লাগি ৰ আমি সেই গোটেই কথা পুনি আলিকিৰিকাৰে পহঁচিবৰকাৰ আজি পাঁচটা টর্ম শাসন ক্ষমতায় রা এবং য্যরকার কুচি আমি এত বিকাশ করুচু এবং বিশ্বের এক নম্বর মুখ্যমন্ত্রী বল আমার মাখ্যমন্ত্রী আওয়ার্ড নেতেন তাপরে বি আপনার কবে এটি অভাব দূর এটি শিক্ষার বঞ্চিত তাহলে এম দায়ী কে

ବିକାଶର ବାର୍ତ୍ତା ଦେଇ ବିକାଶର ନାଁ କେବଳ ଏମାନେ ତୁଣ୍ଡରେ ଘୋଷି ଘୋଷି ଓଡ଼ିଶାକୁ କେମିତି ପୁରା ଖ୍ରୀଷ୍ଟିଆନ ରାଜ୍ୟ କରାଯାଇପାରିବ ଏଠି କେମିତି ମିଶନାରୀ ରାଜ୍ୟ କରାଯାଇପାରିବ ସେଥିପାଇଁ ରାଜ୍ୟ ସରକାର ପ୍ରୟାସରତ ଅଛନ୍ତି ସତେ ଯେମିତି ଏଠି ହିନ୍ଦୁମାନେ ସାବତ ପୁଅ ରାଜ୍ୟ ସରକାରଙ୍କର ଏଠି ରାଜ୍ୟ ସରକାରଙ୍କର ସମନିୟମ ନୀତି ନଥିବା କାରଣରୁ ଆଜି ଏଭଳି ପରିସ୍ଥିତି ତିଆରି ହେଉଛି ଯେଉଁ କାରଣରୁ ସମାଜରେ ଅସନ୍ତୋଷ ବଢୁଛି જો જો મિશનરી મિશનરી કથા આપણ કહુચંતી એમાનકો પાખુ કે એતે અર્થ એ ફંડ કુ આસુચી જે એતે મને પરિમાન રે સmane બાન્ટુ ચંતી બા પ્રલોભિત દેખહુ ચંતી આદિવાસી લોકો માનકુ અન્ય લોકો માનકુ એતે ફંડ અર્થ કુ ઉઠુ આસુચી પ્રચુર પરિમાન રે વિદેશી અર્થ આસુચી આગ્યા આગ્યા વિદેશી અર્થ ર દ્વારા বিদেশী অৰ্থ মাধ্যমৰে এই সম্পূৰ্ণ ওড়িশা কুমাৰ খ্ৰীষ্টস্থান কৰিবপ্ৰয়াছ কৰোঁ আৰু ৰাজ্য চৰকাৰ এতিয়া সহযোগী বনিপিনে এতিয়া সাহস পাওঁ যদি ৰাজ্য চৰকাৰ গোটেই নিৰপেক্ষ ভাৱেৰে আইন কু কড়া কড় কৰবে ত'লে আচন্ত কালি ঠাৰি গোটেই বে আইন ধৰ্মান্তৰিত হ'ব নাই নিশ্চিতভাৱে আজি আপোনাৰ কিছু তথ্য ৰখিলে তাৰপিছত পুনি যাবলৈ চাহবি বৰিষ্ঠ আইনজীৱী পাখু পাৰ্থসাৰ্থী নায়ক আম সৈতে লগাতাৰ ভাৱে উপস্থিত অতি আজি এই গোটেই প্ৰশ্ন আছুচি যে আপোনাৰ আইন কথা কুটিলে স্বাধীনতা ৰমকু প্ৰচাৰ কৰিব কিন্তু ধৰ্ম পৰিৱৰ্তন কথা যেতিয়া আছু আমাক কিছু আইন মানিব পাৰিব তাৰপৰা আজি এতিয়া যেতিবা এই যিয়ে ধৰ্ম পৰিৱৰ্তন কৰিব বা যিয়ে ধৰ্ম পৰিৱৰ্তন কৰোণি ধৰ্ম যাযক হুন্তু পাদ্ৰি হুন্তু যিয়ে হুন্তু যদি আইন মানুহ

যেতলে গোটে লোক দিল্লি আসি কি সি সে বার ছোট গাঁটা ভিতরে গোটে ধর্ম পরন হয়েছি বেআইন ধর্ম পরন হয়েছি বলি সে অভিযোগটে করে যেহেতু এটা কগনিজেবুল অফেন্স অ থানায় সিধা যাই কি অভিযোগ লিখিত অভিযোগ করতু থানা যদি সে লিখিত অভিযোগ কু গ্রহণ কলা না কিংবা তাপরে কুড়ি কার্যানুষ্ঠান গ্রহণ কলা না সেই অভিযোগর জেরক্স কপি সহ

আমি কেবল টিভি চর্চা কলে কিছু হব না মহেশ ভাই অ তাচে রু যাই সেপারে কিছু মনে না ধর্্য ব্যক্তি আপ্রে গোটে লিখিত অভিযোগ পুলিশ পাখে করেপারে এবং পুলিশ এ প্রকার অভিযোগ পাইলাপরে এতলা রেজিস্ট্রি করা বাধ্য এবং আইন রবস্থা এ প্রকার গোটে অফেন্স হলে তাকে জন ইনসপেক্টর র্যাঙ্কর হি অফিস তদন্ত করবে এতলা রেজিষ্টর করবে তদন্ত সে দেখবে এই যে ধর্মিকরীণ হয়েছি ফোর্স ফ্রড ইন্ডুসমেট এই তিন প্রকার যদি হয়ে যেন এ প্রকার মানে ধর্ম পরিবর্তন করছেন সেমান বি আইনগত কার্যানুষ্ঠান গ্রহণ করা যাই সে ব্যবস্থা হয়েছি যদি মাইনর কিংবা মানে নাবাক মহিলা কিংবা আদিবাসী হরিজন লোক মানুষ কু যদি পরবর্তন করা যাই থাকে তার দণ্ড অধিক দুই বর্ষ পর্যন্ত দণ্ড তার অসব ব্যবস্থা আছে কিন্তু আমি এ ঘটনা কু আইন রি আনিবা দরকার আইন রে আনবা দরকার আপনার লিখিত ভাবে অভিযোগ আমি দবা দরকার যেত পর্যন্ত লিখিত ভাবে অভিযোগ ন আসিছি কুহযাই পাই যে এটা সরকার নলেজ কু আসা সরকার সবুজ জানুচ কিন্তু সরকার যদি নকরি আমি করবে কম

তবে যেকি লোক থানার পারিবে এবং তার তমাম আইনগত যে প্রক্রিয়া রয়েছে তাহলে সে সমুখের রখিলে তবে তেম অঞ্চল অঞ্চলের কেতে লোক এমি হেবে মানে সেই রেমুনা ব্লক কথা কইবা বা সেই যে তেতুীপদা তেন্তুীদা পঞ্চায়েত কথা কহা এই অঞ্চলের কত লোক বর্তমান সুদ্ধা আপন কিছু তথ্য অসাব অনেক কত লোক কর্মান্তরীকরণ বেআইন ভাবে পাখা পাখি তেন্তু আমাৰ মানে ৰেমুনা নীলগিৰি বৰ্ডৰ পাখে আমাৰ ঘৰ মানে ৰেমুনা ব্লক আীলগিৰি ব্লক এটা বা জিলাৰ বাৰ টি ব্লক পূৰা মানে ধৰ্মান্তিকৰণ কাৰ্যক্ৰম চলাই বছৰ প্ৰায় দশ ৰ পোন্ধৰ হাজাৰ এমি মানে মিচিনাৰী কৰো

কণ ক'ব কণ কিছু পদক্ষেপ নেও নাই আম পাখৰ টেক্স নেওচি ভাল ভাৱে কিন্তু কিছু সদক্ষেপ নেও নাই প্ৰত্যেক গাওঁ গাঁৱৰে মানে মন্দিৰ হুন্ন ধৰ্ম হুন্ন প্ৰকৃত যিয়ে ধৰ্ম জানি দেখোন প্ৰায় অন্য় জিলাৰে দেখিব মৌলানা মানে মত্তা পাওঁ তৰ্মক প্ৰচাৰ কৰিব নাই কি আপোনালোক জানি থাকিব মেচিনাৰীৰু কোটি কোটি টকা বাহু আছোঁ কিন্তু আমাৰ হিন্দু ধৰ্ম যদি আদ্য কাচি সত্য সনাত ধৰ্ম যি মানে তিৰন্তন সত্য তাৰ বহুত অভাব যোগুরু আমার ধর্ম ধীরে ধীরে নষ্ট হয়ে যাচ্ছে ট্যাক্স তো আমি দৌচু কিন্তু আমার উন্নতিমূলক কার্য কিছু হো না নিশ্চিত ভাবে বহু বহু ধন্যবাদ আমি আলোচনা করলে যে বালেশ্বর জেলা রেমুনা ব্লকরে এবং যা তথ্য দেমন্ত কুমার দাস যে পাখাপাখি বারটি ব্লকরে প্রতীব দশ হাজার লক্ষ ধর্মান্তরীকরণ করা যাচ্ছে এবং পুঁথে ধন্যবাদ যেহেতু সময় সরিল আমি আলোচনা এইটি সারা আম সারাপ পড়ি ধন্যবাদ চাইবি সহিত লাইভ উপস্থিত এবং পন্ডিত মহেশ সাউ সাধারণ সম্পাদক বিশ্ব হিন্দু পরিষদ অনুগুড়ু আমার সহ লাইভ আলোচনায় সামিল এবং হেমন্ত কুমার দাস

যে ধ ধৰ্মান্তৰীকৰণ কৰো কৰোঁ সেই মানুহ কিন্তু নিৰীহ আদিবাসী মানুহ যেকেই কৰি প্ৰভাৱিত কৰি তুমি তাৰ ধৰ্মৰ্তন কৰা যাওঁ অন্ধবিশ্বাস মন ভিতৰত অন্ধবিশ্বাসৰ মঞ্জী পোতা য গোটেই দণ্ডনীয় অপৰাধ বুলি যা বৰিষ্ঠ আইনজীৱী ক'লে তাৰ আগামী সময়েৰে ইয়াৰ উপৰি বা জিলা প্ৰশাসন ৰাজ্য চৰকাৰ কণ পদক্ষেপ নেবে কাৰ্যানুষ্ঠান নেকে ন এমি চুপ বছিথে এমি বেআইন কাৰ্য চালি থৈ নিশ্চিতভাৱে নজৰ ৰ বৰ্তমান সময় সৰি প্ৰশ্ন কালি ৰখুচু নমস্কাৰ